হেল্ল' এভৰিৱান মইনো কেনেকৈ ঘৰতে নেমু আচাৰ বনালোঁ তাকে আপোনালোকক ভিডিঅ' সহায়ত আগবঢ়ালোঁ। এয়া মই নেমু লৈ লৈছোঁ। নেমুবিলাক আচলতে পকা ল'লে ভাল হয়, কাৰণ মোৰ ওচৰত নেমু পকা নাছিলে, অকল মাত্ৰ 3টামানেই আছিলে। আপোনালোকে পকা লৈ ল'ব নেমু যদি আচাৰ বনায়। আচলতে নেমু পকা ল'লে সোনকালে কোমল হয়। মই নেমুখিনি ভালকৈ ধুই ল'লোঁ। ধুই লৈ পেলাই শুকুৱাই ল'লোঁ, নেমুখিনি যাতে পানী লাগি নাথাকে। এয়া মই নেমুৰ বাকলিবিলাক গুচাই ল'লোঁ। কিছুমান নেমুৰ বাকলি তিতা লাগে, সেইকাৰণে মই গুচাই ল'লোঁ নেমুৰ বাকলি। এয়া দেখিছে মই নেমুখিনি সৰু সৰুকৈ কাটি ল'লোঁ। এয়া মই আদা আৰু জলকীয়া কাটি ল'লোঁ। আপোনালোকেও কেঁচা জলকীয়াও দিব পাৰে। এতিয়া মই এইখন চামুচেৰে 5 চামুচ নিমখ দি দিম। নিমখ অলপ বেছি দিলে টেঙাবিলাক অলপ সোনকালে কোমল হৈ পৰে। এয়া কাটি থোৱা আদা আৰু জলকীয়াখিনি ইয়াত দি দিম। এতিয়া এইখিনি মিক্স কৰি দিম, এৰাতি থৈ দিম ঢাকি। এয়া দেখিছে নেক্সট ডে নেমুখিনি চালোঁ, অলপ পানী ওলাইছে নেমুৰ পৰা। এতিয়া মই কেৰাহী এটাত তেল গৰম কৰি লৈছোঁ। তেলখিনি অলপ ঠাণ্ডা হ'বলৈ থৈ দিম। এয়া মই গোটা জিৰা, ধনিয়া গুড়ি আৰু মিঠি গুড়ি লৈ লৈছোঁ। সেইখিনি আপোনালোকে গোটা ভাজি ল'ব ভালকৈ আৰু গুড়ি কৰি ল'ব ভজাৰ পিছত। এয়া মই গোটা জিৰা 2 চামুচ, ধনিয়া গুড়ি 2 চামুচ আৰু মিঠি গুড়ি 2 চামুচ লৈ লৈছোঁ। এতিয়া মই হালধি দি দিম 1 চামুচ। এতিয়া মই ৰেড চিলি 1 চামুচ লৈ লৈছোঁ। এতিয়া এইখিনি মিক্স কৰি দিলোঁ। এতিয়া আপোনালোকে তেল দি দিব। মই ইয়াত তেল দি দিছোঁ। তেল অলপ বেছি দিলে ভাল হয়। এতিয়া মই নেমুৰখিনি বটল এটাত ভৰাই ল'ম। আপোনালোকেও চিচাৰৰ বটলত ভৰাই ল'ব আৰু এইখিনি 6-7 দিন ৰ'দত দিব। আৰু এইখিনি নেমুখিনি উলটি চামুচেৰে কৰি থাকিব। এয়া আমাৰ নেমু ৰ'দত দিয়াৰ পাছত এয়া আমাৰ নেমু খাবলৈ হৈ গ'ল। আপোনালোকেও বনাই চাব। আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব।